নমস্কাৰ বন্ধু বান্ধৱীসকল, মই সঞ্জীৱ কুমাৰ নাথে আপোনালোক সকলোকে মোৰ প্ৰথমটি ইউটিউব ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, মই ইতিমধ্যে এটা ইণ্ট্ৰডাক্টৰী ভিডিঅ' আৰু এইখিনিতে মই কওঁ, ইণ্ট্ৰডাক্টৰী বুলি কওঁতে মই আপোনালোকক ক'ব বিচাৰিছোঁ, যিহেতু মই ভিডিঅ'বিলাকত বিশেষকৈ মই ইংলিছ ৰিলেটেড টপিকছবিলাকে ডিছকাছ কৰিম। ইংলিছ ৰিলেটেড ডে টু ডে লাইফত কেনেকৈ ইংৰাজী ছাবজেক্টটোৱে, ইংৰাজী ভাষাটোৱে কেনেকৈ আপোনালোকক বাধা প্ৰদান কৰি আছে আগবাঢ়ি যোৱাত। আপোনালোকে ক'ব বিচাৰিলেও কেনেকৈ মনৰ ভাৱবিলাক প্ৰকাশ কৰিব পৰা নাই। যদিও সৰহসংখ্যক শব্দই আমি দৈনন্দিন জীৱনত ইংৰাজী শব্দ ব্যৱহাৰ কৰি থাকোঁ, তথাপিও কেনেকৈ ইংৰাজী বুলি যদি ভাবে আপোনালোকে, ইংৰাজী বুলি যদি মনত ধাৰণা কৰি লয় যে বহুত কিবাকিবি থাকিব পাৰে, তেনেহ'লে কিন্তু আপোনালোকে কেতিয়াও আগবাঢ়িব নোৱাৰিব ভাষাটোক লৈ। আৰু যিবিলাক আপোনালোকৰ বাধা থাকে, বেৰিয়াৰ্ছ থাকে, বেৰিয়াৰ্ছবিলাক সদায় বেৰিয়াৰ্ছ হৈ থাকি যাব। সেইকাৰণে মই তাৰ লগত সংগতি ৰাখি আপোনালোকক দুই এটা উদাহৰণ দিব বিচাৰিছোঁ। ভাষা সকলোৰে বেলেগ বেলেগ, ঠাই বিশেষে সকলোৰে ভাষা বেলেগ বেলেগ। ইংৰাজী ভাষাটোৰো বিভিন্ন এক্সেঞ্চ আছে, এক্সেঞ্চ মানে বিভিন্ন সুৰ আছে। ঠাই বিশেষে সকলোৰে কোৱা ধৰণবিলাক বেলেগ বেলেগ, কিন্তু আল্টিমেটলি সকলোৱে কি হিচাপে ব্যৱহাৰ কৰি আছে? ইংৰাজী ভাষা হিচাপে ব্যৱহাৰ কৰি আছে। ঠিক তেনেদৰে অসমীয়া আমাৰ ভাষাটো সুৰবিলাক বেলেগ বেলেগ হয়। আমাৰ আপাৰ আছামত যদি বেলেগ হয়, মিডল আছামত বেলেগ হয়, আৰু লৱাৰ আছামত তাৰ এক্সেঞ্চবিলাক বেলেগ হয়, যিবিলাকক আমি ডাইলেক্ট বুলি কওঁ, উপভাষা বুলি ক'ব পাৰোঁ। উপভাষাবিলাকৰ সুৰবিলাক বেলেগ বেলেগ হয় সকলোৰে, কিন্তু ঠাই বিশেষে সামাজিকভাৱে চলি অহা হেতুকে আমি সকলোৱে সেই ভাষাবিলাকক কি কৰি লৈছোঁ? একচেপ্ট কৰি লৈছোঁ, গ্ৰহণ কৰি লৈছোঁ। যাৰ ফলস্বৰূপে যদিও আমাৰ কথিত ভাষাবিলাক বেলেগ হয়, কিন্তু লিখিতভাৱে চাবলৈ গ'লে কিন্তু একেই হয়। কাগজে কলমে যদি আমি লিখিব যাম, তেনেহ'লে প্ৰকাশ কৰিব গ'লে তাৰ ৰূপটো একেই হ'ব, যিটো ইংৰাজীৰ ক্ষেত্ৰতো প্ৰযোজ্য হয়। ইংৰাজীৰ সুৰটো বেলেগ হ'ব পাৰে, ব্ৰিটেইনৰ মানুহ এটা বেলেগ ধৰণে ইংৰাজী ক'ব পাৰে, তাৰ এক্সেণ্টটো বেলেগ হ'ব পাৰে, সুৰটো বেলেগ হ'ব পাৰে। আমেৰিকাত থকা মানুহজনৰ এক্সেণ্টটো বেলেগ হ'ব পাৰে, সুৰটো বেলেগ হ'ব পাৰে। ঠিক তেনেকৈ স্কটছত থকা মানুহজনৰ সুৰটো বেলেগ হ'ব পাৰে, অষ্ট্ৰেলিয়াত থকা মানুহজনৰ সুৰটো বেলেগ হ'ব পাৰে। কিন্তু আল্টিমেটলি ইভেঞ্চুৱেলি যেতিয়া ৰাইট ডাউন কৰিব, চব লিখি পেলাওঁতে কি হ'ব? এটাই হ'ব, যিটো হ'ব ইংৰাজী ভাষা, য'ত কি থাকিব? যিখিনি লাগে এছেঞ্চিয়েলছ, ছাবজেক্ট, ভাৰ্ব, অবজেক্ট যি লাগে, কৰ্তা, কৰ্ম, ক্ৰিয়া, গোটেইবিলাক কি হৈ থাকিব? ইনক্লুড হৈ, অন্তৰ্ভুক্ত হৈ থাকিব। ফলস্বৰূপে আমি দেখিবলৈ পাওঁ, শিশুবিলাকে লাহে লাহে শিকিবলৈ আৰম্ভ কৰে। আৰু আমাৰ অসমীয়া ভাষাটো শিকিলেও শিশুবিলাকে আমি যি কওঁ, আমাৰ পৰিৱেশত যিটো পায় তাকেই শিকে। উদাহৰণস্বৰূপে আমিও কিছুমান কথা যিবিলাক মানে মই ফাউণ্ডেশ্যনেল ডিফেক্টছ বুলি কৈছোঁ, ক্ৰুটি হৈ আছে, আধাৰত কিছুমান ক্ৰুটি হৈ আছে, যিবিলাক ক্ৰুটি আমি দেখিবলৈ পাওঁ। অসমৰ সকলো ঠাইতে হয়তো সেইবিলাক কথা নক'ব পাৰে, সকলোৱে হয়তো তেনেকৈ নিশিকাব পাৰে, কিন্তু কিছুমান আমাৰ চকুত পৰিলক্ষিত হয়, আমি দেখা পাওঁ। হয়তো আপোনালোকৰো সেইটো বোধগম্য হ'ব যে এটা সৰু ল'ৰা যিজনে কথা ক'বলৈ আৰম্ভ কৰা শিশুজনক বা প্ৰথমৰ পৰাই মাক বাপেকহঁতে কি বুলি ক'ব? কিবা এটা খুৱাবলৈ আনিছে, যদি ভাত কেইটামান আনে, ভাতটোক কি বুলি ক'ব? মাম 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 মাম। ভাতটোক মাম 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 মাম। আচলতে মাম নহয়, যদি ভাত বুলি প্ৰথমতেই কোৱা হয়, শিশুটোৱে তাৰ পৰাই লাহেকৈ শিকিব, ভাত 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 বুলি ক'বই আৰম্ভ কৰিব। মামটো কেতিয়াও নোলাব মুখৰ পৰা, কাৰণ এটা কাৰণেই নোলাব, আপোনালোকে ভাত বুলি পেলাই ভাতেই আনি খুৱাইছেনে মাছেই আনি খুৱাইছে শিশুটোৱে নাজানে। কিবা এটা শব্দ কৈছে, শুনা পাইছে, তাৰ ৰিয়েকশ্যন হিচাপে শিশুটোৱে লক্ষ্য কৰিব। তাৰ ফলস্বৰূপেহে লাহে লাহে শিশুটোৱে গম পায়, বহুত দিন দেখাৰ পাছত, এইটো ভাতেই হয়নে মামেই হয় সি একো নাজানে। গতিকে শিশুটোৰ তাত একো দোষ নাথাকে। গতিকে আমি সৰুৰ পৰা শিকাওঁতেই ঠিক তেনেকৈ মাছটোক আমি কিছুমানে তিতি বুলি কয় কিছুমান ঠাইত। আচলতে মাছৰ কোনো সমাৰ্থক শব্দ তিতি নাই। গতিকে মাছটোক যদি মাছ বুলিয়েই শিকোৱা যায় সৰুৰ পৰা, তেনেহ'লে মাছ বুলিয়েই শিকিব, আৰু যিটো মানে পিছলৈ বেলেগকৈ শিকাবলগীয়া নহয়। যদিও মই কৈছিলোঁ যে এক্সাম ৰিলেটেড মই টপিকছবিলাক বাছি ল'ম আপ টু ক্লাছ 12লৈ, যিবিলাক টপিকছ সচৰাচৰ পৰীক্ষাত আহি থকা দেখা যায়, সেই টপিকছবিলাকৰ বিষয়ে যদিও মই আলোচনা কৰিম বুলি কৈছিলোঁ, নিশ্চয় সেই বিষয়বিলাকৰ ওপৰত মই আলোচনা কৰিম। যিবিলাক গ্ৰামাৰ্ছ আছে, যিবিলাক কম্পজিশ্যন আছে, যিবিলাক লেটাৰ ৰাইটিং, ছাবজেক্ট মেটাৰ যিবিলাক আছে, গোটেইবিলাক মই আলোচনা কৰিম লাহে লাহে, এটাৰ পিছত এটাকৈ। মই ভাবিলোঁ সকলোৰে সুবিধা হোৱাকৈ, যিহেতু সৰু ল'ৰা ছোৱালীও স্কুলত যায়, সৰু ল'ৰা ছোৱালী সকলোকো স্কুললৈ পঠায় মাক দেউতাকহঁতে, কিন্তু তাতো কিছুমান আমাৰ কি দেখা যায়, সেই ষ্টাৰ্টিঙতে কিছুমান আখুৱা থকা দেখা যায়, যিবিলাকক মানে পিছলৈ বহুত সময়লৈ মানুহে কি কৰিব নোৱাৰে, ৰেক্টিফাই কৰিব নোৱাৰে, শুধৰণি কৰিব নোৱাৰে। সেই হেতুকে মই ভাবিলোঁ খুব বেছিকৰ পৰাই, খুব আৰম্ভণিৰ পৰাই মই বস্তুটো আৰম্ভ কৰিম বুলি ভাবিলোঁ।
সকলোৰে মৰম বিচাৰি মই মোৰ ভিডিঅ'টি আজিৰ ভিডিঅ'টি মই ইমানতে সামৰণি মাৰিব বিচাৰিছোঁ। আপোনালোকে চাই থাকিব, মোৰ লগত সংযোগ হৈ থাকিব, ইটোৰ পিছত সিটো ভিডিঅ' পাই থাকিব আৰু আপোনালোকে একেলেঠাৰিয়ে চাই থাকিলেহে মোৰ ভিডিঅ' লিংকটো বুজিব পাৰিব। মই কিহৰ ওপৰত ক'ব গৈ আছোঁ গোটেইখিনি কথা আপোনালোকে ধুনীয়াকৈ বুজিব পাৰিব। ইয়াকে কৈ মোৰ আজিৰ ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিছোঁ। নমস্কাৰ।